দা কাশ্মীর ফাইলস নিষিদ্ধ করার দাবি ইউডিএফ প্রধান বদরুদ্দিন আজমলৰ। কেন্দ্ৰ চৰকাৰ শীঘ্ৰে দা কাশ্মীর ফাইলস নিষিদ্ধ কৰিবলৈ আহ্বান জনাইছে আজমলে। প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰীক ছবিখন নিষিদ্ধ কৰিবলৈ অনুৰোধ জনাব ইউডিএফৰ প্ৰধানগৰাকীয়ে। সাম্প্ৰদায়িক ভাৱমূৰ্তিৰে ছবিখন নিৰ্মাণ কৰা হোৱা বুলি মন্তব্য বদরুদ্দিন আজমলৰ। ছবিখনৰ বাবে সাম্প্ৰদায়িক হিংসা সংঘটিত হোৱাৰ আশংকা প্ৰকাশ কৰিছে ইউডিএফ প্ৰধান বদরুদ্দিন আজমলে। মই এইটো মই দেখাও নাই, মই চিনেমাও দেখা নাই। কইলে যেটো যে হিচাপে হিন্দুত্বক মানুহে আৰ এছ এছ বিজেপি ঝণ্ডা লৈ ফিল্ম দেখিবলৈ গৈ আছে আৰু যেতিয়া ওলাই আছে ছ'চিয়েল মিডিয়াত ওলাই আছে এইসকলে মুছলমানসকলে খোলা খুলি গাড়ী পাৰি আছে, চেলেঞ্জ কৰি আছে। এনেকুৱা কোনো এটা ফিল্মক যিমান জলদি হয় দিল্লী গভৰ্ণমেণ্টে চেণ্ট্ৰেল গভৰ্ণমেণ্টে আৰু আমাৰ ব্ৰডকাষ্টিং মিনিষ্ট্ৰীয়ে এইটো বেণ্ড কৰি দিব লাগে। আজি আমাৰ ভাৰতবৰ্ষৰ এই পৰিৱেশটো নাই। 30-40 বছৰ আগৰ এটা ঘটনা, তাৰপিছততো নীলীৰ ঘটনা হৈছে আৰু বিভিন্ন জেগাত ঘটনা হৈছে, সেইটোৰ ওপৰততো কোনো ফিল্ম বনোৱা নাই। এইটো বনোৱা হৈছে অনলি টু ক্ৰিয়েট কমিউনেল ফিলিংছ আৰু এইটো বনোৱাৰ কাৰণে যে হিন্দু মুছলমানৰ ভিতৰত এটা কজিয়া হওক, মাৰামাৰি হওক কোনো জেগাত, এইটো এতিয়া হ'ব নালাগে। বহুত বেয়া চিচুৱেশ্যন আছে। এই গোটেই অসমত গোটেই ভাৰতবৰ্ষত আমি শান্তি ৰাখিব লাগে, আমাৰ এটাই উদ্দেশ্য থাকিব লাগে। এইটোৰ কাৰণে মই আপোনালোকৰ মাধ্যমত আজি যেতিয়া পাইছোঁ মই আগত চিন্তা কৰা নাই, মই চিএমক ৰিকুৱেষ্ট কৰিম, প্ৰাইম মিনিষ্টাৰক মই ৰিকুৱেষ্ট কৰিম বোলে আপুনি যিমান জলদি হয় এই ফিল্মটো বেণ্ড কৰক, ফিল্মটো দেখুৱা হ'ব নালাগে। এইটোৰ কাৰণে কমিউনেল টেনশ্যন বাঢ়িব